স্বগৃহত লেফটেনেণ্ট ৰাজশ্ৰী বৰুৱা। গাঁওবাসীয়ে পিন্ধাইছে ইখনৰ পাছত আনখন ফুলাম গামোচা। বেণ্ড পাৰ্টি, ঢোল ডগৰৰ শব্দত মুখৰিত চিপাঝাৰ, সাৰেং গাঁৱৰ আকাশ বতাহ, চুমাৰে উপচাইছে গান। নিপিন্ধাবই বা কিয়, এয়া যে 4-5 বছৰৰ কষ্টৰ প্ৰাপ্তি। UPSC CDS পৰীক্ষাত 7 বাৰকৈ অৱতীৰ্ণ হোৱাৰ পাছত লেফটেনেণ্ট হ'ল ৰাজশ্ৰী বৰুৱা। ক'লে বেয়া দিনৰ কথা, মই এইখিনিলৈকে যে গৈ পাইছোঁ ইমান ভিতৰুৱা গাঁৱৰ পৰা, ভাল লাগিছে। আজিৰ দিনটোৰ কাৰণে মই কমচে কম 4-5 বছৰ বহুত কষ্ট কৰিলোঁ। এছআই পৰীক্ষাত উত্তীৰ্ণ হ'ব পৰা নাছিল লেফটেনেণ্ট ৰাজশ্ৰী বৰুৱা। ভবা নাছিলোঁ যে মই এইখিনিলৈকে গৈ পাম বুলি, কিন্তু ভাবিছিলোঁ যে কৰিম, যেতিয়া কৰিম আৰু এটাই ভাবিছিলোঁ। ঘৰৰ মানুহ এট এ চাৰ্টেইন পইণ্ট সিহঁতেও ভাবিছিলে যে নোৱাৰিব চাগে। মোৰ মা দেউতাও এবাৰ কৈছিলে যে তই কিবা বেলেগতে চাকৰিটো কৰ, এছআই দিব গৈছিলোঁ মই এছআই, তাৰপাছত তাতেও ফেল কৰিছোঁ। অভ্যাসৰ নৰ কৰ্ণপথে কৰে ঘৰ, মন পুতি কাম কৰিলে সফল হ'বই। আজি তাকে প্ৰমাণ কৰি দেখুৱালে লেফটেনেণ্ট ৰাজশ্ৰী বৰুৱাই। 12 মাহ বিভাগীয় ট্ৰেইনিং শেষ কৰি আজি স্বগৃহত উপস্থিত হৈ এই কথাকে আওৰালে লেফটেনেণ্টজনে। ৰাইজৰ ইমান মৰম আদৰ সাদৰত তেওঁ অভিভূত। সমান্তৰালভাৱে একমাত্ৰ সন্তানৰ ন জীৱনক লৈ গৌৰৱান্বিত পিতৃ ইন্দ্ৰ বৰুৱা আৰু মাতৃ শান্তি বড়ো বৰুৱা। প্ৰত্যেকে চেষ্টা কৰিলে, আমাৰ ল'ৰা বুলিয়ে নহয় সকলোৱে পাৰিব। চেষ্টা কৰাৰ কোনো ত্ৰুটি কৰিব নালাগে, বা মোৰ বেয়া হ'ব ভাল হ'ব সেই চিন্তাটো কৰিব নালাগে, চেষ্টা কৰি যাব লাগে। আৰু মাক বাপকেও মানে মানে ল'ৰা ছোৱালীক অলপ গুৰুত্ব দিব লাগে। আত্মীয় স্বজনেও দিলে শুভেচ্ছা। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। এয়া স্বগৃহত লেফটেনেণ্ট ৰাজশ্ৰী বৰুৱা। গাঁওবাসীয়ে পিন্ধাইছে ইখনৰ পাছত আনখন ফুলাম গামোচা। বেণ্ড পাৰ্টি, ঢোল ডগৰৰ শব্দত মুখৰিত চিপাঝাৰ, সাৰেং গাঁৱৰ আকাশ বতাহ, চুমাৰে উপচাইছে গান। পিন্ধাইছে জাম। নিপিন্ধাবই বা কিয়, এয়া যে 4-5 বছৰৰ কষ্টৰ প্ৰাপ্তি। UPSC CDS পৰীক্ষাত 7 বাৰকৈ অৱতীৰ্ণ হোৱাৰ পাছত লেফটেনেণ্ট হ'ল ৰাজশ্ৰী বৰুৱা। ক'লে বেয়া দিনৰ কথা, মই এইখিনিলৈকে যে গৈ পাইছোঁ ইমান ভিতৰুৱা গাঁৱৰ পৰা, ভাল লাগিছে। আজিৰ দিনটোৰ কাৰণে মই কমচে কম 4-5 বছৰ বহুত কষ্ট কৰিলোঁ। এছআই পৰীক্ষাত উত্তীৰ্ণ হ'ব পৰা নাছিল লেফটেনেণ্ট ৰাজশ্ৰী বৰুৱা। ভবা নাছিলোঁ যে মই এইখিনিলৈকে গৈ পাম বুলি, কিন্তু ভাবিছিলোঁ যে কৰিম, যেতিয়া কৰিম আৰু এটাই ভাবিছিলোঁ। ঘৰৰ মানুহ এট এ চাৰ্টেইন পইণ্ট সিহঁতেও ভাবিছিলে যে নোৱাৰিব চাগে। মোৰ মা দেউতাও এবাৰ কৈছিলে যে তই কিবা বেলেগতে চাকৰিটো কৰ, এছআই দিব গৈছিলোঁ মই এছআই, তাৰপাছত তাতেও ফেল কৰিছোঁ। অভ্যাসৰ নৰ কৰ্ণপথে কৰে ঘৰ, মন পুতি কাম কৰিলে সফল হ'বই। আজি তাকে প্ৰমাণ কৰি দেখুৱালে লেফটেনেণ্ট ৰাজশ্ৰী বৰুৱাই। 12 মাহ বিভাগীয় ট্ৰেইনিং শেষ কৰি আজি স্বগৃহত উপস্থিত হৈ এই কথাকে আওৰালে লেফটেনেণ্টজনে। ৰাইজৰ ইমান মৰম আদৰ সাদৰত তেওঁ অভিভূত। সমান্তৰালভাৱে একমাত্ৰ সন্তানৰ ন জীৱনক লৈ গৌৰৱান্বিত পিতৃ ইন্দ্ৰ বৰুৱা আৰু মাতৃ শান্তি বড়ো বৰুৱা। প্ৰত্যেকে চেষ্টা কৰিলে, আমাৰ ল'ৰা বুলিয়ে নহয় সকলোৱে পাৰিব। চেষ্টা কৰাৰ কোনো ত্ৰুটি কৰিব নালাগে, বা মোৰ বেয়া হ'ব ভাল হ'ব সেই চিন্তাটো কৰিব নালাগে, চেষ্টা কৰি যাব লাগে। আৰু মাক বাপকেও মানে মানে ল'ৰা ছোৱালীক অলপ গুৰুত্ব দিব লাগে। আত্মীয় স্বজনেও দিলে শুভেচ্ছা। মঙলদৈৰ পৰা নৱজ্যোতি মহন্ত, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।
আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।